যিসকলে অগ্নিনাথ মন্দিৰৰ ওপৰত ভিডিঅ' বনাই আছে তেওঁবিলাক মহাবিপদত পৰিব হয় যিবিলাকে অগ্নিনাম মন্দিৰৰ ওপৰত প্ৰমোচন কৰি আছে অৰ্থাৎ অগ্নিনাম মন্দিৰ ভাল অগ্নিন মন্দিৰলৈ আপোনালোকে আহক অগ্নিন মন্দিৰৰ বিষয়ে আপোনালোকে বেয়াকৈ নাভাবিব অগ্নিনাম মন্দিৰে যদি আপোনাক আশীৰ্বাদ দিয়ে তেনেহলে আপোনাৰ বেমাৰ ভাল হব এনেকুৱা ধৰণৰ কথাবোৰ যদি কৈ আপুনি ভিডিঅ' বনাই আছে তেনেহলে আপুনি সাৱধান হওক কিয় সাৱধান হওক মই আপোনালোকক ভিডিঅ'টোৰ মাজ অংশতে কৈ আছোঁ এইটো প্ৰমাণ হৈছে ইয়াত এখন আইন প্ৰস্তুত হৈছে সেই আইনখনে সেই ব্যক্তিসকলকো পানিচমেণ্ট দিব যিসকলে চিকিৎসাৰ নামত টকা ইনকম কৰি আছে ব্যৱসায় কৰি আছে আৰু সেই চিকিৎসা কোনো বিজ্ঞানসন্মত নহয় আৰু সেই চিকিৎসা জৰা ফুকা এনেকুৱা ধৰণৰ এটা মানে মনমোহন যাক মনটো মুহি বা ভয় খুৱাই দৰ খুৱায় ভয় খুৱাই এনেধৰণে যাক চিকিৎসা কৰা হয় আৰু তেওঁৰ পৰা বুদ্ধি বুধাকৈ কিছুমান টকা অৰিহণাৰ নামত কিছুমান টকা আহৰণ কৰা হয় সেই তেনেকুৱা ধৰণৰ মন্দিৰে হওক বা কিবা ব্যৱসায় হওক বা বা তেনেকুৱা ধৰণৰ চিকিৎসাই হওক তেনেকুৱা ধৰণৰ চিকিৎসাবোৰ বন্ধ কৰিছে গতিকে যিসকল ব্যক্তিয়ে যিসকল ইউটিউবাৰে হওক ফেচবুকে হওক বা ছ'চিয়েল ক্ৰিয়েটৰ হওক আপোনালোকে যিসকলে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ বনাই তেনেকুৱা ধৰণৰ কাম কৰা তেনেকুৱা ধৰণৰ মন্দিৰ বা চিকিৎসা কৰা বিষয়বস্তু লৈ আপোনালোকে যদি প্ৰমোচন কৰি আছে ভাল ভাল বুলি কৈ আছে তেনেহলে আপোনালোকৰ ওপৰতো এই আইনখন জাপি দিয়া হ'ব আৰু এই আইনখনে আপোনাক দণ্ড বিহিব পাৰে অন্যথা জেললৈও পঠাব পাৰে কাৰণ আপুনি ফেক অৰ্থাৎ মিছা বাতৰি প্ৰচাৰ কৰি আছে জনমানসত আৰু জনসাধাৰণে তাৰ শাস্তি ভুগিবলগীয়া হৈছে গতিকে এনেকুৱা ধৰণৰ কথা আপোনালোকে প্ৰচাৰ কৰা বন্ধ কৰক যিবোৰ প্ৰচাৰে জনমানসত যিসকলে বুজি নাপায় তেওঁবিলাকক মটিভেট কৰি সেই বেয়া কামটোলৈ ঢাপলি মেলে মিছাকৈ জোৰ জবস্তি এটা মটিভেশ্যন দি তেওঁবিলাকক সেই কামটো জড়িত কৰিবলৈ আপোনালোকে চেষ্টা নকৰিব তেনেধৰণে চেষ্টা কৰিলে এই আইনখনে মই এতিয়া ক্লিপটো লগাই দিম আপোনালোকে শুনক এখন আইন প্ৰয়ন হৈছে অসমত আৰু এই আইনখনে এই ব্যক্তিসকলক সাঙুৰি লৈছে যিসকল ব্যক্তিয়ে যিসকল ব্যক্তিয়ে এনেকুৱা ধৰণৰ মন্দিৰ বা তেনেকুৱা ধৰণৰ চিকিৎসা বা তেনেকুৱা ধৰণৰ মিছা কথাক প্ৰমোচন কৰিছে সেয়া লাগিলে আপুনি পইচা লৈয়ে কৰক প্ৰমোচন বা সেয়া আপুনি পইচা নোলোৱাকে ভিউজ আৰু ছাবস্ক্ৰাইবাৰৰ আশাতে কৰক প্ৰমোচন আপুনি কিন্তু সাৱধান কৰি দিছো আপোনালোকৰ জ্ঞাতাৰ্থে মই জনাইছো যে আপোনালোকো এই আইনখনৰ আওতাত পৰিব পাৰে এতিয়া মই সেই ক্লিপটো লগাইছো চাওক এই ধৰণৰ তন্ত্ৰ মন্ত্ৰ বেজালী সন্মোহন এই ধৰণৰ যিটো বেয়া প্ৰেক্টিচ সেই প্ৰেক্টিচটো এতিয়া কৰিব নোৱাৰিব আৰু এই প্ৰেক্টিচটো কৰিলে বা প্ৰেক্টিছৰ প্ৰম'চনো কৰিব নোৱাৰিব সেই প্ৰেক্টিচটো এতিয়া কৰিব নোৱাৰিব আৰু এই প্ৰেক্টিচটো কৰিলে বা প্ৰেক্টিছৰ প্ৰম'চনো কৰিব নোৱাৰিব বা প্ৰেক্টিছৰ প্ৰম'চনো কৰিব নোৱাৰিব প্ৰম'চনো কৰিব নোৱাৰিব এই ডাঙৰ ডাঙৰ যে হৰ্ডিং লগাই থৈ দিয়ে এনেকুৱা চিকিৎসা কৰা হ'ব অমুক হ'ব এনেকুৱা প্ৰম'চনেল প্ৰেক্টিচ প্ৰমোচনো কৰিব নোৱাৰা প্ৰেক্টিছো কৰিব নোৱাৰা তাৰ কোনোবাই ক'লে তাক কাৰাবাস হ'ব তাৰ জৰিমনা হ'ব গতিকে এইটো অসমৰ এছাম অত্যন্ত সচেতন ৰাইজে বহুদিনৰ পৰা বিচাৰি থকা এটা ব্যৱস্থা ইয়াত চেণ্ট্ৰেলৰ এখন এক্ট আছিলে চেণ্ট্ৰেলৰ হিলিং এক্ট এখন আছিলে ইয়াত পানিচমেণ্ট বা জৰিমনা অত্যন্ত কম আছিলে কিন্তু অসম চৰকাৰে এইবাৰ এইটো কঠোৰ হিচাপে লৈছে নাই নাই এইবিলাক শাস্ত্ৰ অধ্যয়ন এইবিলাক যিবিলাক আমাৰ অথৰাইজ মানে আমাৰ যিবিলাক শাস্ত্ৰ এইবিলাকত মানে জ্যোতিষ শাস্ত্ৰই হওক আয়ুৰ্বেদ হওক এইবিলাকতো আৰু সন্মুখত নহয় নহয় এইবিলাক চাইন্স কোনো চিকিৎসাৰ ডিগ্ৰী নথকাকে তেওঁ যদি বিজ্ঞাপন দিয়ে যে মই এনেকুৱা মানে মন্ত্ৰ মাতি অমুক ভাল কৰি দিম অমুক এনে লাঠিৰে কোবাই অমুকটো ভাল কৰি দিম তেনেকুৱাবিলাক নোৱাৰিব এই হিলিংটো তেওঁ তেনেকুৱাবিলাক নহয় কিন্তু যিটো চিকিৎসা শাস্ত্ৰ আয়ুৰ্বেদ চিকিৎসা শাস্ত্ৰ যৌতিক চিকিৎসা চাইন্স গতিকে এইবিলাকতো এইবিলাকতো আৰু অথৰাইজ বস্তু আমাৰ অসমত এটা খুব আমি সকলোৱে লক্ষ্য কৰি থকা এটা বেয়া প্ৰেক্টিচ আছিলে সেইটো হ'ল চিকিৎসাৰ নামত হিলিং কৰা এই বিলখন অনা হৈছে আৰু এই বিলৰ যোনে ভায়লেট কৰিব ইয়াৰ সেইসকলক কাৰাগাৰ কাৰাবাস আৰু ফাইন জৰিমনা দুয়োটাই থাকিব গতিকে এই বিলখন অসমৰ কাৰণে অত্যন্ত মই ভাবোঁ যে অসমৰ ভৱিষ্যতৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ বিল গতিকে এইখন আছাম হিলিং প্ৰিভেনশ্যন অফ ইভিলেক্টিছ বিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নহয় যিটো চিকিৎসা পদ্ধতি যেনেকে আয়ুৰ্বেদিক এটা চিকিৎসা পদ্ধতি তাত কোনো কথা নাই যিটো কোনো পদ্ধতি নহয় যাক মেজিক যাদু ইত্যাদিৰে ট্ৰিটমেণ্ট কৰিব সেইটোৱে হিলিং হিলিং তন্ত্ৰ মন্ত্ৰ হিলিং বুলি ক'লে যিটো আয়ুৰ্বেদিক চিকিৎসা সেইটো এটা চিকিৎসা পদ্ধতি সেই চিকিৎসা পদ্ধতিত কোনো হেৰি নহয় সেইটো এটা পদ্ধতি যিবিলাক চিকিৎসা পদ্ধতি তাত কোনো কথা নাই কিন্তু তন্ত্ৰ মন্ত্ৰৰ মাজেৰে যেনেকৈ আপোনালোকে দেখিছে যে বহুত এনেকুৱা ধৰণৰ মানে চিকিৎসা কৰে যিবিলাক চিকিৎসাই আমাক সকলোকে আপোনালোকে সংবাদ মাধ্যমত এইবিলাক দেখুৱাই থাকে তেনেকুৱা যিবিলাক চিকিৎ মানে আনঅথৰাইজ চিকিৎসা পদ্ধতি যেনেকৈ মানে ডিপনেছ ডামনেছ ব্লাইণ্ডনেছৰ কাৰণে ফিজিকেল ডি ডিছৰ্ডাৰ কিছুমানৰ কাৰণে এনেকৈ কোবাই দিয়া তন্ত্ৰ মন্ত্ৰ কৰা বেজালি কৰা এই ধৰণৰ যিটো হিলিং যাক আমি সন্মোহন বুলি কওঁ অসমীয়াত সন্মোহনে হ'ব হিলিং বুলি ক'লে এই সন্মোহনী টাইপ যিটো চিকিৎসা যি চিকিৎসাৰে মানুহক সন্মোহিত কৰি কিছুমান কৰা হয় যিটো কোনো চিকিৎসা পদ্ধতি নহয় তেনেকুৱা ওপৰত আয়ুৰ্বেদিক চিকিৎসা চলি থাকিব ইয়াত আয়ুৰ্বেদ তায়ুৰ্বেদ বা যিবিলাক পদ্ধতিগত চিকিৎসা পদ্ধতি তাত কোনো কথা নাই কেৱল যিবিলাক এনেকুৱা ধৰণৰ বেজালী তন্ত্ৰ মন্ত্ৰ এই ধৰণৰ কথাবিলাক হয় এয়া আপোনালোকে শুনিলে গতিকে মই আপোনালোকক জনাই দিব বিচাৰিছো যে আপোনালোকো এই আইনখনৰ আওতালৈ আহিব পাৰে যিসকলে এনেকুৱা ধৰণৰ ভিডিঅ' বনাই প্ৰমোচন কৰি আছে লাগিলে আপুনি টকা লৈ প্ৰমোচন কৰিছে তেওঁৰ পৰা লাগিলে টকা নলৈ প্ৰমোচন কৰক কিন্তু প্ৰমোচনটো কৰিছে আপুনি এখন আইনৰ আওতালৈ আহিব পাৰে গতিকে সাৱধান হৈ যাওক সময় থাকোতেই গতিকেহে মই কব বিচাৰিছো যিসকল ব্যক্তিয়ে অগ্নিনাথ মন্দিৰৰ ওপৰত ভিডিঅ' বনাই তেওঁলোকক প্ৰমোচন কৰি মন্দিৰটোক প্ৰমোচন কৰি মন্দিৰটো ভাল আমুক হয় তামুক হয় এই কথাবোৰ আপোনালোকে কৈ থকা ব্যক্তিসকল সাৱধান হওক কাৰণ সেই মন্দিৰটোত অগ্নাব মন্দিৰত জৰা ফুকা আৰম্ভ হ'ল আগৰ পৰাই হৈ আছে কিন্তু আমি প্ৰমাণ পোৱা নাছিলোঁ কিন্তু বৰ্তমান সময়ত আমি ভিডিঅ' আকাৰে দেখিছোঁ ইয়াৰ আগৰ ভিডিঅ'টো মই আপোনালোকক কৈ আহিছোঁ আৰু যদি আপোনালোকে চাও বিচাৰে এই ভিডিঅ'টো মই লগাই দিম নাই নলগা আগৰ ভিডিঅ'টো গৈ চাব ডেছক্ৰিপশ্যনত লিংক থাকিব গতিকে মন্দিৰভাগ যদি এই আইনখনৰ আওতালৈ আহে তেনেহ'লে এই যিসকল ক্ৰিয়েটৰে এই কামটো কৰি আছে এই ক্ৰিয়েটৰসকলো এই আইনখনৰ আওতালৈ আহিব আৰু আপোনালোকে বিপদত পৰাটো মই নিবিচাৰোঁ কাৰণ ময়ো এজন ছ'চিয়েল মিডিয়া ক্ৰিয়েটৰ ময়ো ইউটিউবত ভিডিঅ' বনাওঁ ময়ো ফেচবুকত ভিডিঅ' বনাওঁ কিন্তু আপোনালোক এনেকুৱা ধৰণৰ বিপদত যাতে নপৰে আপোনালোকে বনাওক সেই মন্দিৰটোৰ সেই মন্দিৰভাগৰ বা অন্য মন্দিৰভাগৰ বা যৰে নহওক ভিডিঅ' কৰক কিন্তু এনেকুৱা ধৰণৰ জৰা ফুকা জড়িত য'ত থাকে জৰা ফুকা জড়িত বা বেমাৰ ভাল হয় আমুকক আমুকটো হয় হা এই কামবোৰ এই কামবোৰ য'ত য'ত সংঘটিত হৈ আছে তাৰ ওপৰত আপোনালোকে প্ৰমোচন কৰি তেওঁবিলাকৰ সুবিধা হোৱাকৈ ৰাইজ আহক এনেকুৱা ধৰণৰ আপুনি ডাইৰেক্ট নামাতিব পাৰে কিন্তু আপোনাৰ ভিডিঅ'ৰ পৰা ইনস্পায়াৰ্ড হৈ

সেই প্ৰেক্টিচটো এতিয়া কৰিব নোৱাৰিব আৰু এই প্ৰেক্টিচটো কৰিলে বা প্ৰেক্টিছৰ প্ৰম'শ্যনো কৰিব নোৱাৰিব